মোৰ উশাহৰ নামত তোমাৰ জীৱনী, আঁকি লোৱা সপোনতো তোমাৰেই প্ৰতিচ্ছবি। কিয়নো মোৰ হাঁহিটো জিলিকেই কেৱল তোমাৰ স্থিৰস্থিতি। আজিও মনত পৰে সঘনাই সেই ব্লেক চাৰ্টটোত তোমাৰ মুখনি। কাৰণ জীৱন কিতাপত যে এতিয়া কেৱল তোমাৰেই ছবি। অযুত দুখ লৈও সুখী হওঁ জানা তোমাৰ বাতৰিত। হয়তো এয়াই প্ৰেম নামৰ কাহিনীৰ আৰম্ভণি। দিবা জানো মোক জীৱনভৰ তোমাৰ সঁহাৰি, নে পৰি ৰ'ব সপোনবোৰ হৈ আধৰুৱা কাহিনী। দিবানে মোক তুমি আপোনত্বৰ চিনাকি, নে হৈ ৰম চিৰদিনলৈ আধৰুৱা প্ৰেম পূজাৰী। অলেখ প্ৰশ্ন, হেজাৰ উৎসুকতা, তাৰে মাজত মই যে তোমাৰ আজন্ম প্ৰেমিকা। ধন্যবাদ। আজিৰ কবিতাটো শুনি কেনেকুৱা পালে জনাবচোন। আৰু যদি ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ ইমানেই।